নিশ্চয়কৈ যে আজি বিয়লিৰ ভাগত 7:30 অসমত আহি উপস্থিত হ'ব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু তেওঁ আজি অসমত উপস্থিত হোৱাৰ পাছতেই আচলতে বিজেপি কৰ্মীসকলে তেওঁক আদৰি আনিব ৰাজ্যিক অতিথিশালালৈ আৰু ৰাজ্যিক অতিথিশালাত বিজেপি কৰ কমিটিৰ এখন বৈঠকত অংশ ল'ব আৰু এক ব্যস্ত কাৰ্যসূচীভাৱে প্ৰধানমন্ত্ৰীগৰাকীয়ে যে অসমলৈ আহিব আৰু খানাপাৰাত তেখেতে সম্বোধন কৰিব এখন ৰাজহুৱা সভা আৰু বৰ্তমান মই উপস্থিত আছোঁ যিহেতু খানাপাৰা ফিল্ডত আৰু খানাপাৰা ফিল্ডৰ বৰ্তমান এয়া পৰিস্থিতি আপোনালোকে দেখিছে যে কেনেধৰণে আচলতে প্ৰস্তুতি কৰি থকা হৈছে ইয়াত সকলো আজি দিনটোৰ ভিতৰত যিহেতু সকলোখিনি প্ৰস্তুতি সম্পূৰ্ণ কৰিব লাগিব তাৰ বাবে আচলতে যুদ্ধকালীন ব্যৱস্থা ইয়াত কৰি থকা হৈছে যিসকল ইয়াত এছ পি জিয়ে যিহেতু খানাপাৰা ফিল্ড ইতিমধ্যে তেওঁলোকৰ অধীনলৈ লৈ গৈছে গতিকে এছ পি জিয়ে কিছু সময় পূৰ্বে ইয়াত ডগ স্কোৱাডে হওক বা এনেধৰণৰ অৰ্ধসামৰিক বাহিনী আৰক্ষী সকলোৱে আচলতে সমগ্ৰ নিৰাপত্তা ব্যৱস্থাটো ইয়াত যিটো চাই থকা হৈছে আৰু উজনিৰ ফালৰ পৰা অহা লোকে আচলতে কোনখন গেটেৰে সোমাব নামনিৰ পৰা অহা লোকসকলে কোনফালে সোমাব আৰু আজি আৰু কাইলৈ দিনটোৰ কাৰণে যিহেতু যান বাহন বিভাগে আচলতে বহুকেইটা পথত আচলতে নো এণ্ট্ৰি দিছে যি ৰাষ্ট্ৰীয় ঘাইপথ আছে সেই ৰাষ্ট্ৰীয় ঘাইপথেৰে কোনো ধৰণৰ বিয়লি ভাগৰ পৰা কালিলৈকে আচলতে যিসমূহ মালবাহী ট্ৰাক বা মালবাহী গাড়ী সেইসমূহৰ চলাচলত যথেষ্ট নিষেধাজ্ঞা দিছে গতিকে এই মুহূৰ্তত এয়া দেখি আছে যে বিভিন্ন বনুৱাই ইয়াত কামত আচলতে নিয়োজিত হৈছে তেখেতসকলে ইয়াত সকলো কাৰণে আচলতে ইয়াত যিহেতু বহাৰ ব্যৱস্থা কৰা হ'ব এখন যিহেতু মুকলিজনক হ'ব ইয়াৰ পৰাই প্ৰধানমন্ত্ৰীগৰাকীয়ে 2024 ৰণডংকা বজাব আৰু সেই ৰাজহুৱা সভাখনে বুলি নহয় 11,000 কোটিতকৈ অধিক টকাৰ প্ৰকল্পৰ যিহেতু তেওঁ শুভাৰম্ভণি কৰিব সেয়া কামাখ্যাৰ কৰিডৰে হওক বা নেহেৰু ষ্টেডিয়ামক যি বিশ্ব মানদণ্ডৰ এখন ফুটবল ফিল্ড হিচাপে যিহেতু গঢ়ি তোলাৰ বাবে আধাৰশিলা স্থাপন কৰিব ইয়াৰ গুৱাহাটী মেডিকেল কলেজ হস্পিটেলক অত্যাধুনিক ৰূপত আছে সজাই তোলাৰ বাবে 3,000তকৈ অধিক কোটি টকা ইয়াত খৰচ কৰি তেখেতে এক উন্নত মানৰ এখন চিকিৎসা মহাবিদ্যালয় আচলতে উন্নীত কৰিব গতিকে এই ক্ষেত্ৰত এটা কথা ক'বলৈ 11 কাইলৈ দিনটোৰ বাবে আচলতে অধিক আগ্ৰহেৰে বাট চাই আছে সমগ্ৰ অসমবাসীয়ে কিয়নো যে 11,000 কোটিতকৈ অধিক ব্যয় সাপেক্ষে বহুকেইটা যিহেতু অভিলাষী প্ৰকল্প এই খানাপাৰা ফিল্ডৰ পৰাই মুকলি কৰিব দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে গতিকে সকলোৱে যিহেতু অধীৰ আগ্ৰহেৰে কাইলৈ দিনটোৰ কাৰণে বাট চাইছে আৰু যিহেতু আজিৰ দিনটো দুদিনীয়া যিহেতু ভ্ৰমণসূচী আজিৰ দিনটোত তেওঁ যেতিয়া উপস্থিত হ'ব সেই সময়ত আছে আজি ৰাজ্যিক অতিথিশালত প্ৰায় 1,00,000 চাকি বন্তি জ্বলোৱাৰ যি পৰিকল্পনা কৰিছে বিজেপি কৰ্মীসকলে সেয়াও এটা যথেষ্ট সেইগৰাকী প্ৰধানমন্ত্ৰীক যেতিয়া আদৰণি জনাব তেনেধৰণে 1,00,000 চাকি বন্তি জ্বলায় গতিকে এই ক্ষেত্ৰত যিহেতু দেখা পোৱা গৈছে যে খানাপাৰা ফিল্ডত যিহেতু 1,00,000তকৈ অধিক লোক সমবেত হ'ব গতিকে কোনো লোকে যাতে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন হ'ব নহয় তাৰ বাবে সকলোখিনি ব্যৱস্থা কৰি থকা হৈছে আৰু ইয়াৰ পৰাই যিহেতু তেওঁ জনসাধাৰণক সম্বোধন কৰিব আৰু সমাগত লোকসভা নিৰ্বাচন গতিকে লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত প্ৰধানমন্ত্ৰীগৰাকীয়ে খানাপাৰা ফিল্ডৰ পৰা আচলতে দেশবাসীক সম্বোধন কৰিব আৰু কেনেধৰণৰ আচলতে বাৰ্তা প্ৰেৰণ কৰে সেই তাৰ বাবে আচলতে কাইলৈ দিনটোৰ বাবে অধিক আগ্ৰহেৰে বাট চাই আছে গতিকে এই মুহূৰ্তত যিহেতু দেখা পোৱা গৈছে যে খানাপাৰা ফিল্ডত যথেষ্ট যুদ্ধকালীন ক্ষিপ্ৰতাৰে আচলতে সকলোখিনি কৰি থকা হৈছে এছ পি জিয়ে ইতিমধ্যে তেওঁলোকৰ অধীনলৈ নিছে খানাপাৰা ফিল্ড 3-4 তৰপীয়া হ'ব নিৰাপত্তা ব্যৱস্থা অসম আৰক্ষীয়ে হওক বা যি ধৰণৰ আচলতে অসামৰিক পোচাকত থাকিব অৰ্ধসামৰিক বাহিনী থাকিব সকলোখিনি ইয়াত এতিয়া এখন যাতে সফল এখন সভা যাতে অনুষ্ঠিত কৰিব পাৰে তাৰ বাবে সকলোৱে এই মুহূৰ্তত ব্যস্ত হৈ আছে গতিকে এই মুহূৰ্তত ক'ব লাগিব যে কাইলৈ দিনটোত অসমবাসীৰ বাবে বহুকেইটা যিহেতু ভাল খবৰ আছে 11,000 কোটি টকীয়া যিটো প্ৰকল্প কাইলৈ শুভাৰম্ভ কৰিব গতিকে অসমৰ যি উন্নয়নৰ ক্ষেত্ৰত এক নতুন আচলতে সুঁতি হ'ব কাইলৈ দিনটো।